এই হরমায়া কিন্তু অবিশ্বাসী। আপনার যদি তাই ইমানে ভাল পাইছিল, আপনার কথাগুলা চালি জারি চাবা লাগছিল। তাই এগুলা আপনি ভালপাওয়ার যোগ্যরে নয়, আপনি আর হেতুর নামতে পাগলা উঠি মরে। মাস্টার বাবু কক গেল, বাবা নাই কক বা গেল, আলহী আলহী খাবা গেল, কিউ আজি ৰাতি নাহে, এই মাত্ৰ ফোন কৰি কলে কৰ আলহী। আমার গাঁর মনোরঞ্জনা হবা পারে নাকি, নলে কাইলা দোকানি জিয়াকো হবা পারে না আর বৈশ্যের তাকে এই যে করে করে থাক। বৌ হে বৌ, কি আর ইটা কে মাতি এস? আপনার ঘুমতি আইসি? এটা বাইসি মোর ঘুমতি সুমতি আহা নাই। এই আগবা বাইরক যাওঁ জৈলক হে। ও মই মল্লু দে, কাপোৰো পাক চাকোতে নহয় যাব হা, এই লাখে দি 3 লাখ হল এইবাৰে কিন্তু লাষ্ট, আর মই আলে যাওঁত নাই। অ লাষ্ট লাষ্ট হব জৈলক, ওৰা বাসুদে জৈলক। পুৱাত ঠাণ্ডাটো মস্ত ঠাণ্ডা ন, এই ৰ'দ উঠোতে দেৰি হৈ যায়। এই ঠাণ্ডাত আৰু মাষ্টৰ বাবাই মৰ্ণিং ৱাক কৰিব যায়। যায়, সি সোনকালে উঠে নহয়। এইটো ভাল কথাই হৈছে দ, সেই কোন তাৰে মাষ্টৰ বাবাৰ গাত বয়সৰ চাপ পৰা নাই। মাষ্টৰ বাবাৰ কম বয়স হৈছে। বয়স অকণ হৈছে, ইমানো হোৱা নাই দিয়কচোন। হৈছে দ, বহু বয়স হৈছে। মাষ্টৰ বাবাই কৈছিতো মোক, আৰু 2 বছৰমান গেলি মাষ্টৰ বাবাৰ বিয়া কৰা বয়স নহাহানি হ'ব না, কি কয় দ? বয়া নাপ্প দ, মই কিন্তু সঁচা কথাই কৈছো, সেই কোন তাৰে কৈছো, বিয়া খান পাত। হাও হৈছি যা, এখেতে বয়াই পালা খান পাওঁ, হৈছি যা। গুড মৰ্ণিং, গুড মৰ্ণিং। সুপ্ৰভাত, কৰপে অলপ ঘূৰিবকে আহিলো। ৰাতি যাৰ ঘৰত ভাল আছিল সিহঁতৰ ঘৰত ইটাক গেলে কি জানি, স্বচ্ছ ভাৰতৰ অভিযানৰ প্ৰভাৱে পৰা নাই। কি যে কথাবোৰ কোৱা, কবা পাৰি যদি কওকচোন, কালি ৰাতি কত ভাল হৈছিল? অ চৰকাৰে দিয়াত দেৰি হলিও, আমাৰ আয়োগৰ ফালৰ পৰা চান্দা তুলি হলিও এটা বান্ধি দিম দক। এই ৰাতিপুৱাই পুৱাই কি যিটি কথাবোৰ কৈ আছা হে? আকৌ যিটি বকা নাই, আপুনি য'ত বাহ পাইছে তাতেতো সদায় যাবই, আৰু এই নদীৰ পাৰকতো সদায় যাবই। আপুনি এনেই ধৰণৰ দৃষ্টিকতো কাম কৰি থাকিলে আমি কি সহ্য কৰিম হে? তুমি যে ইমান ফোনটো ইউজ কৰা, মইতো ইমান নকৰো। হাও, অ মডে ফোন সমান কৰলাক আপুনি, কিয় মডে ফোন সমান কৰলাকে কৰিমটো। আজিৰ ডেটত যদি উঠি অহা ল'ৰা ছোৱালী 40% এই মদৰ কাৰণে ধ্বংস হৈছে, বাকী 90% এই মোবাইল ফোনৰ কাৰণে কিন্তু জহন নামেও গৈছে। আজিৰ ডেটত মদতকৈ মোবাইলটো ডেঞ্জাৰাছ বস্তু, কথা ক'বলৈ চাওঁ গুচা। তই কথাবোৰ চিন্তা নকৰাকৈ থাকিলে আমি চিন্তা নকৰাকৈ থাকিব নোৱাৰোঁ নহয়। ত
তই ইমান উত্তেজিত কিয় হৈছ দেউতা? মালতী আৰু খুড়ীদেউ আজলি তেওঁলোক দুজনে কিবা এটা ক'লে বুলিয়েই তই ইমান উত্তেজিত হোৱাৰ দৰকাৰ নাই নহয়। বাৰু খুড়ীদেউ কি ক'লেনো? সেইটোকে ভালকৈ জনা নাই নেকি তই? সেইমাত্ৰ ক'লোৱেই দেখোন তোক। নহয় নহয়, সেইখিনি সময়ত মই কিবা এটা ভাবি আছিলোঁ। আকৌ এবাৰ কচোন। আৰু দুটামান বছৰ পাৰ হ'লে হেনো তই বিয়া পাতি লাভ নাই, তোৰ দেহত হেনো বয়সৰ চাপ পৰিছে। অ' সেইটো কথাত তই ইমান উত্তেজিত হৈছ? বয়স হ'লে মানুহৰ দেহত বয়সৰ চাপ পৰেই। বহুত দুখ লাগিছে মোৰ, বিয়াখন পাত আমি এজনী বিচাৰি দিব নোৱাৰিলোঁ নাই, নিজে এজনী বিচাৰ খুচাৰ কৰি ল, যিকোনো ছোৱালী পচন্দ কৰ, মুঠতে এজনী চপাই ল তই। যিকোনো এজনী হ'লেই হ'বনে? হ'ব, আমাৰ ফালৰ পৰা কোনো আপত্তি নাই। এই মানুহবোৰৰ কথা শুনি শুনি অসহ্য হৈ গৈছোঁ মই। তাইৰো কিবা ডায়েবেটিছ নাকি সেইটো হৈছে নেকি? কবাটো নোৱাৰো, সেগলা আকৌ হোৱা নাই পাওঁ। কিয় সাৰা ৰাতি বাইজুক যায়? ঠাণ্ডাৰ কথা না, ঘুমটি নালিতো বাইজুক যায় থাকিব লাগবো। কিয় ঘুমটি নাহে তাইৰ? কবাটো নোৱাৰো, কি বা হৈছে চিন্তা ভাবনা সুমেছি আন পাওঁ। দেখিছা কাৰবাৰ চেহৰাটো দেখি তাই ঘুমটি নাহা আপিহান নাপায়ে, চেহৰাটো দেখি একদম ফুলি অহা হেন পাই, ইউৰিয়া খাইগে জানি। কি এইটো কবা নোৱাৰো, অ কিবা বোলে ইউৰিয়া আছে এমাই, মাছ মখা খুৱাই দে বোলে, কিনে আনিলি আন মাছটো, অ ছয় মাহতে বোলে এক কেজি মানুহে। সিদিনা বুদেশ্বৰ দাৰ আগত মাষ্টৰ দাদাই কৈ আছিল, মই শুনেহে পাইছোঁ, ও মাই ৰীতে যি উৰিয়া খাই খাটাং, তাই যদি ঘুমটিয়ে নাহে আমাৰ তাকে কিয় আহিছে? বাপেকৰ লগত কাজিয়া কৰি আছে দেখোনে, ও মাকে বোলে পঠাই দিছে, মাকেও কিজানি জ্বালাতে পঠাই দিছে আন পাওঁ। কিহত জ্বালায়ে? কালি ৰাতি মোক যেনকে জ্বালা দি আছিল, মায়া ককোতো ঘৰত থাকিলে সেনকে জ্বালা দি থাকিলে কৈ, ক্ষতি গলি পইচা নাকেটব, পইচা কাটলি আপনি কেনকে খাব, যাবাই লাগব। আমি দাস খেলাখন পাতা বুলি ভাবি আছে, সেইখন খেলা পাতা নাই বুলি কৈছিনে আপুনি? কৈছো কৈছো বাপা হাৰে, চব ভাঙি পাতি কৈছো আই মই, পাতা নাই বুলি কৈছিনে কোনো আহে? পাতাটো ভয় মানে সিমান মিছা কথা কওঁ নাই মই, কৈছো যিন তিনদিন পাতাটো হয়। হে তেৰি, পাতা বুলি কিয় কলাহে আপুনি? তিনদিন পাতা বুলি কৈছো, অ তিনদিনত লছ হৈছে, হম লাষ্টৰ দিনা 1000 পাইছিলো, সেইটোতো খৰচ হৈ গেল। হে আপুনিও কথা ক'ব নাজানে হে খুৰা, পুলিচে আৰু খেলা পাতি লজ বুলি কথা কলি মানব নেকি? হেই যা এটা কথা কয় আপুনিও, যাওঁ দক যা যা। বেটা মই নাজানো, তই জানা? জানৰো এটা জানোৱাৰ, আইঅ গেলে নেকি আই মাইনকে হেৰাও যে। ডেকাৰা ক'ত? মাতিম নেকি? আছে ক'ত? নগেন পৰেশ্বৰৰ দোকানত আড্ডা মাৰি আছে চাগে। হা হৰমায়া, ক'ত আড্ডা মাৰি আছিল? মই চকত তামোল এখন খাব গ'লেও আড্ডা মাৰা হয় নেকি? হা কথা ক'বলৈ আহিছে, আড্ডা জমাই থাকে যে। মই মেডামক আকৌ কোৱা নাই দক, যি কৈছি মেডামে নিজেই কৈছি। পাণ্ডাল তইতো বেলেগ বস্তু আছা, তই হৰমায়াক লগে লগে যাতা কৰি দিছা। কি কথা কৈ হে ডেকাদা, মই মেডামক কিবা কৈছো মেডাম? এতিয়া কিয় ক'বই হৰমায়াক বুলি বন্ধ কৰ কাজিয়া,
মই আহি আছো, আপুনি ইয়াতে থাকিব, বুঝিছেনে? হ'ব দা, ইয়াতে। আল্লাহ অসম ডেকা দা, মই আকৌ কোৱা নাহে। ঐ, তোক আৰু মোৰ বুজবা বাকী নাই। তই শৰ্মাক তেল মাৰি থাকোঁতে তোৰ চাকৰিৰ দিন শেষ হ'ব। ঠেত তেৰিকা আপুনি মনে মনে থাকাই। ঐ, আমাৰ গতিয়েহে নাৰীক সেৱা সৎমান কৰি থাকোঁতে যাব। তোৰ সেই ধন লাগে লক্ষ্মীক সেৱা কৰ, বিদ্যা লাগে সৰস্বতীক সেৱা কৰ, আৰু তোৰ সেই শক্তি লাগে দুৰ্গাক সেৱা কৰ। ঐ, নাৰীৰ শক্তি বেছি। সেই দুখোতে পাহাৰৰ ওপৰত বহি থাকে শিৱ বাবা, আৰু সাপৰ ভেলবনে সাগৰত বহি থাকে বিষ্ণু। দো জাগ্ৰত হলি কৰে শৰ্মায়া, এ কিবা কওঁ তাকো। এ একলা ধৰ্মৰ কথা মই একো নাজানো হে। কিয় জানবি, কিয় জানবি? তই সেই তেল মাৰি থাকোঁতে তোৰ জীৱনটো যাব। নহয় হে ডেকা দা, এ মনে মনে থাক, যা চাহ কাবানগে যা। কেনেবা খং উঠব, গোটা শিৱ বাবা তাণ্ডৱ দেখে দিম। মাছলৈ গৈছিলং, এজনেও নাপালং, দিদি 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 দিদি। আজি এক কামান মাৰব হেন পাওঁ। কোনি? কি কোনি হে? মালতী। কিয়? ইতাক লগি আহিয়ে পোৱা নাই। এতিয়াও টাইম পাৰ হৈ যোৱা নাই ৰবা, ঠাণ্ডাৰে নহয়, আহিব আৰু লাহে লাহে। সেই মাখা কাপোৰ চাবোন মাৰি থৈছোঁ, এতিয়া কম কথা হ'ব। কাপোৰৰ কথা বাদ দিয়াহে, এই ভোকত মোৰ প্ৰাণ যায়। কালি ৰাতিটো একো খোৱা নহ'ল নহয়, বৈদ্য ভোক লাগিছে। দেওঁ দক, ভোক লাগিছে আপোনাৰ? বৈদ্য, মই পাকঘৰৰ কামখিনি কৰি আহোঁ, আপুনি ভালকৈ খাই কাপোৰকেইটা ধুবা যাওক। কি? মই কাপোৰ ধুম? হাও, মালতী যদি নাহে আমি মিলা মিছাকৈ কামখিনি কৰিম দক। আপনি কাপড় কিনে ঠুলা, মই পাকঘরের কাম খিনি করু, আইন যা কাটু। আপনি পাকঘরের বাসন কেটা ঠুক, মই রুটি দিয়ে খান বানো। হুরা, মজা। এটা কাম করলে কেন? কি হে? মানে আমার কর্মসূচীখন উল্টাই দিম, মই আঞ্জা আর রুটি বানাও, তুমি গিয়ে বাসন আর কাপড়ের ধরাগে নাকি? কোয়া ও খুড়া, ওই ও আহিলি? আলু ডক, মই কাপড় আর বাসন ধুম, খুড়িও তরকারি আর রুটি বানাবো। আপনি মুনা মানু, তুই কি কাম করবে লাগে? ঐ, তুমি দেরিকে কি হইছা? মই দেরিকে আও বা কামতে না হো, এ লৈঠা মুনা মানুহটোক আপনি কে কামত লগাবা লাগে? এই মৰতি, তই অহাৰ আগতে এবোৰ কৰিছিলো মই। হৰি হৰি কপাল, ও আপনি মুনা মানুহটো ঐ কে কাম কৰে খুড়া? ই আমাৰ মাইদিয়া ৰাতে ঘৰত কাম নকৰে, বাহিৰত কাম কৰে, আৰু আমি কাম কৰবাও নেদাওঁ। মুখৰ আগৰ পানী গুলছো বাকী নাখৈ। আ ভোলা কিন্তু বৰ লাকি মানুহ দেই, শত জনমৰ পুণ্যৰ ফলত বিয়া হ'ল ভোলাৰ মালতীৰ লগত। ঐ, সাধি সাধি পাইছ দেই। কথা ক'বা আহিছিল। ঐ মালতী, আহ কামত ধৰাহি। চলো ঐ খুড়া, বহো। বাৰু, এই শুনচোন, এই এই নহৰ দুফুটা গুচাই থাকোচোন, ৰুটিৰ লগত খাম। হ'ব দক। যা। আপুনি কওকচোন উচিত হৈছেনে বাৰু? হেনকে ক'বা নালাগিছিল তো। আৰু দুবছৰমান গ'লে বোলে আমাৰ বাবাই বিয়া কৰি লাভেই নহ'ব। মই কম দুখ পাইছোঁ না বাৰু, মাকজনীয়ে এষাৰ কথা শুনিলে কান্দি মৰিব। হৈ দিয়ক, হৈ, দুখ লগা কথা। ভোলাৰ মাকে এনেকুৱা আঘাত পোৱা কথা ক'বই নালাগিছিল। দুখ পাব বুলি ভাবা নাছিল। মাক বাপেকৰ আগত এনেকুৱা দুখ লগা কথা ক'লে আঘাত নাপাব নেকি? দুইবছৰমান গেলিতো আমাৰ বোলে বাবাৰ বিয়া কৰা বয়সেই নাই হেনো। দুই বছৰটো চাৰি বছৰ কৰি দিলি, লেথাই নাছিল। কি ক'লে? এ ৰেৱতী বৌৰ কথা ক'লো, ৰেৱতী বৌ, দুইটো চাৰি কৰি দিলি, লেথাই শেষ না কি কয়েহে? কি দুইটো চাৰি? আপোনালোকৰ মাষ্টৰ বাপাৰ নাওমেন বয়স চাপ পৰা হেন হৈছিতো, এই দুইটো চাৰি কৰি দিলি, লেথা শেষ, আপুনিও বৈয়া নাপলা হৈ, আৰু কথা কাৰো সঁচা হেন হলা হৈ। আৰু চাৰি বছৰমান গেলিতো মাষ্টৰ বাপাই বিয়া কৰাতকৈ নকৰাও ভাল হ'ব। এ বহক, নাওমেন লাল পানী খাই যাব দক। দুইটোক চাৰি বছৰ কৰি দিলে, অ' তাৰমানে আমাৰ বাবাৰ ভেলুকণ একেবাৰে নাইকিয়াই হৈ গ'ল। মানুহক ইমান হিংসাৰ চকুৰে চাব নাপায় দেই।
ৰব চাহত চেনি খাই নানা হৈহে পাৰি গেলো। মই চাহেই দেখাওঁ। মই কিন্তু আপোনাক এটা কথা কৈ গ'লো, পুৰুষৰ কোনো বয়স নাথাকে, যিকোনো বয়সতে পুৰুষে বিয়া পাতিব পাৰে। দৰকাৰ হ'লে মই বিয়া পাতিম এই বয়সত কৈ থলো। কি কথা কয়া, নিজৰ ভাগৰ কামখিনি কৰি গুচি যাম। আহক আহক বহক। কোঠাটো ভালকৈ চিকুণাই থবলৈ কম বুলি আহিলো, দুই এদিনতে শ্বিফ্ট কৰিম। হৈ চাফা কৰি থৈ আছে দক, কাম কৰা তিদি তোৰ দাদা আৰু একবাৰ চাফা কৰাই দিম। এ শুনছা, শুনছা না, ইদাৰো নামটো মই কেতিয়াবা পাৰোৱে, শুনছা না? কি এ খুৰী, ও মোৰ মা, ও তুমি এ না? হে কি তুমি বুলি কয়ে, এখেত পুলিচ অফিচাৰ। থকে আপোনালোকৰ কাৰণে পুলিচ অফিচাৰ, মোৰ কাৰণে হৰমায়া, ও মোৰ মৰমৰ ননন, হয় না ভণ্টি? হয় বৌ, ভালে আছেনে আপোনালোক? একবাৰ ঘৰক যা খবৰ কৰবা নৰ, ও মোৰ কাম শেষেই ৰবা, কাপোৰযোৰ খালে ফেলে ভালকে কথা পাতিম। ঠিক আছে, আপুনি অলপ বহকচোন, মই ভিতৰৰ পৰা আহোঁ, বহক। এতিয়া আমি ভাবোঁ ফুলা দাইদেৰে আৰু কেৰপা দাইদেৰে জেলুত আছে, মই এতিয়া এনেকৈ কাম কৰি খাওঁ, এয়া আমাৰ খবৰ দে। আপোনালোকৰ পৰিস্থিতিবোৰ শুনি বৰ বেয়া লাগিল। আকৌ নহয় দেহা, আগেনো মোৰ খবৰ ক'ত ভাল আছিল, আগে দাইদেৰে চব আগ্ৰী ৰাখছিল, ইতা হেগলা আকৌ নাই। চাইলে নহয় ঘৰ আনৈছি, পৈৰাণত ভিজো ৰ'দত শুকাওঁ। এই ধুৰন্ধৰটো আপোনালোকৰ তাতে আছেনে? কোনি? চুতীয়া ধুৰন্ধৰ। ল'ৰা ছোৱালী কি তেখেতৰ? ইয়াই বিয়া বাৰু নকৰাকে চলি কৰিবলৈ হ'ব হা? কিয়, আগৰ ছোৱালীজনীৰে সৈতে মাকজনী যে আহিছিল? ঐ সেই তিৰিটো পাগলা, ফুলোতে আহি ওলছিল, অ পিছত ভাগটো আহি লৈ গৈছি। কি, অ তুমিও গুচি গেলা, বিয়াও হ'লা, ও দাদা এতিয়াও বিয়া কৰা নাই, মনে মনে তোমাকে ৰখি আছিল আন পাওঁ, তুমি আহিলা দেচোন, কিন্তু বিয়া হৈহে আহিলা। হাও ভণ্টি বাকে গুচি গেল, তুই কি মন্ত্ৰ শিকছায়ে? সেগলা কথা কব নোৱাৰি এ খুৰী, গোপেনে কথা জানা, আমি জানবা নালাগব, তেতিয়াহে আমি কিবা তোৰ পৰা দাৰু আনবা পাৰিম।